ঢেকিয়াজুলি তীব্র উত্তেজনা। ঢেকিয়াজুলি আরক্ষী থানা ঘেরাও করে তীব্র প্রতিবাদ আমসুর। ঢেকিয়াজুলির 2 নং ওয়ার্ডত দুর্গা পূজার আনন্দ উল্লাসের মাজতে 20 অক্টোবরত নিশা জমছেদ আলী নামের এগারী যুবকক খেদি খেদি রড আর চোকা অস্ত্রে আক্রমণ করেছিল এদল দুর্বৃত্তয়। বজরং দলের সদস্য বিজেপি নেতায় আক্রমণ করার অভিযোগ। এজাহার দাখিল হওয়ার পিছতো বজরং দলের সদস্য একাংশ বিজেপি নেতার বিরুদ্ধে আজিলেকে কোনো ধরনের ব্যবস্থা গ্রহণ নকরার অভিযোগ উত্থাপন করে ঢেকিয়াজুলি আরক্ষীর বিরুদ্ধে তীব্র প্রতিবাদ আমসুর। মূৰ আৰু বুকুত গুৰুতৰ আঘাতপ্ৰাপ্ত হৈ সম্প্ৰতি চিকিৎসাধীন হৈ আছে আহত জামছেদ আলী। দুৰ্বৃত্তক 24 ঘণ্টাৰ ভিতৰত কৰায়ত্ত কৰিবলৈ ঢেকিয়াজুলি আৰক্ষীক সময় বান্ধি দিলে আমসুৱে। এবছৰমান আগৰ পৰাই হয়তো তাৰ পৰা আগৰ পৰাই কিছু এটা গ্ৰুপে কিছু সন্ত্ৰাসবাদী বুলি কৈ আছো, কিছু গুণ্ডাই বুলি কৈ আছো, এই গুণ্ডা সন্ত্ৰাসবাদীবোৰে গোটেই ঢেকিয়াজুলি অঞ্চলটোত এটা তাণ্ডৱ সৃষ্টি কৰি আহিছে, সন্ত্ৰাস সৃষ্টি কৰি আহিছে। আমি জানুৱাৰী মাহত গম পাইছোঁ সেইখিনি কথা, এতিয়া মহিলা আয়োগৰ ওচৰলৈও যাব যে এজনী ছোৱালীৰ ওপৰত লিঞ্চিং কৰা হৈছিল, অত্যাচাৰ কৰা হৈছিল, সেই কেছটো 34/2023 ৰেজিষ্টাৰ হৈ আছে ঢেকিয়াজুলি পি এছ। সেই ছোৱালীজনীৰ নাম পূজা সেন, সেই ছোৱালীজনী আজিলৈকে কিন্তু ন্যায় পোৱা নাই। তাই চাৰিওফালে ঘূৰি ফুৰিছে, এটা দৰ্জাৰ পৰা আন এটা দৰ্জাৰলৈ, তাই ন্যায় পোৱা নাই। তাৰ পিছতো ক'ৰবাত মণিহাৰী বেচা মানুহ, ক'ৰবাত আঙুঠি পিন্ধা বেচা মানুহ ওপৰত এইসকল ল'ৰাই আক্ৰমণ কৰি থাকে। ঢেকিয়াজুলি আৰক্ষী প্ৰশাসনৰ নীৰৱতাৰ বাবে, এই দোষীক কৰায়ত্ত কৰিবলৈ নোৱাৰাৰ বাবে এটাৰ পাছত আনটো ক্ৰিমিনেল এক্ট তেওঁলোকে কৰি গৈ আছে। গৈ গৈ সীমা পাৰ হ'ল আৰু যোৱা 14/20/2023 এজন ল'ৰাক খেদি খেদি লৈ যায়, তেজেৰে ৰঙলী বঙলী কৰি মৃত্যুৰ মুখত পেলাই দি কেইবা ঘাপ মৰা হৈছে। তেওঁ বিভিন্ন ষ্টেটমেণ্ট দিছে, আই উইটনেছে ষ্টেটমেণ্ট দিয়াৰ পাছতো 307 এটেম্প টু মাৰ্ডাৰ কেছত সেই কেছ এই ঢেকিয়াজুলি পি এছত ৰুজু হোৱাৰ পাছতো সেইসকল লোকক কৰায়ত্ত কৰা হোৱা নাছিল। প্ৰায় 10-11 দিন পাছত মই নিজে এইফালে খবৰ ল'বই আহোঁতে ইয়াত সোমাই গৈছিলোঁ আৰু সেই সময়ত কৈ গৈছিলোঁ, কিন্তু ঢেকিয়াজুলি আৰক্ষী প্ৰশাসনৰ যোনটো ৰেছপঞ্চ, যোন নীৰৱতাৰ আমি কাৰণ সন্ধ্যাখন বুজি পালোঁ, তেওঁলোকে ভুক্তভোগীৰ ফেলে নহয়, এনেকৈ লাগিল তেওঁলোকৰ কথাত তেওঁলোকে সেই গুণ্ডা সেই সন্ত্ৰাসবাদীৰ পক্ষত আছে। কাৰণ 307 আৰু আগৰ কেছ 354 ৰুজু হৈ থকাৰ পাছতো সেই ল'ৰা সৌদিনাখন যোনদিনাখন মই ঢেকিয়াজুলি থানাত সোমাইছোঁ তেওঁলোকে ঢেকিয়াজুলি থানাৰ আগফালেৰে ঘূৰি ফুৰিছে। তাৰ দুদিনমান পাছত আমি ইয়াত যেতিয়া ইয়াত একো সকাহ নাপালোঁ, আমি জিলা উপায়ুক্তক 1 নৱেম্বৰৰ দিনাখন এখন স্মাৰক পত্ৰ দিছিলোঁ। সেই স্মাৰক পত্ৰখন অতিৰিক্ত জিলা উপায়ুক্ত পংকজ বৰাদেৱৰ হাতত তেওঁ ফৰৱাৰ্ড কৰি দিছিল। আৰক্ষী অধীক্ষক মহোদয়ক আমি এখন স্মাৰক পত্ৰ দিছিলোঁ যে কি হিচাপে গুণ্ডা সন্ত্ৰাসবাদীবোৰে ঢেকিয়াজুলিত শান্তি বিনষ্ট কৰি আছে আৰু যিকোনো সময়ত ঢেকিয়াজুলিত এটা ল এণ্ড অৰ্ডাৰ চিটুৱেশ্যন ক্ৰিয়েট হ'ব পাৰে। আজি যদি সংখ্যালঘু সমাজ বা ঢেকিয়াজুলি সমাজে আৰক্ষীৰ পৰা সুৰক্ষা নাপায়, কাৰ ওচৰত সুৰক্ষা বিচাৰি যাব? তাৰ পিছৰ মুহূৰ্তত আৰক্ষী অধীক্ষক মহোদয়ে আমাক কথা দিছিল যে মোৰ হাতত এতিয়া কথাটো আহি পৰিছে, 48 ঘণ্টাৰ ভিতৰত আমি ষ্টেপছ ল'ম, ষ্ট্ৰং একশ্যন ল'ম। আমি দেখা পালোঁ যে ইমান দিন ৰখি থকা আৰক্ষী পিছদিনাখন মঙলদৈত যি বায়েকৰ ঘৰত থাকি কাৰণে চিকিৎসাধীন হৈ আছে, সেই ল'ৰাৰ ঘৰত গৈ কাৰণে কিছু ষ্টেটমেণ্ট ৰুজু কৰা, কিন্তু 48 ঘণ্টাৰ ভিতৰত যি কৰায়ত্ত কৰিম বা আন একশ্যন ল'ম বুলি কৈছিল সেয়া নহ'ল। দুদিনমান ঠাণ্ডা হৈ থকাৰ পাছত সেই গুণ্ডাবোৰ, সেই সাম্প্ৰদায়িক ব্যক্তিবোৰ, সেই সন্ত্ৰাসবাদীবোৰ আজি সমগ্ৰ ঢেকিয়াজুলিত আকৌ মুক্ত বিচৰণ কৰি আছে। আমি ইয়াত ক'ব আহিছোঁ, আমি ইয়াত দণ্ডাধীশক বিচাৰিছোঁ, আমি তেওঁ আহিব বুলি আমি গম পাইছোঁ, তেওঁক আমি ক'ব বিচাৰিছোঁ যে আপোনালোকৰ হাতত কি এনে অদৃশ্য শক্তি আছে, এয়া আপোনালোকৰ বৈষম্য নে কিবা অদৃশ্য শক্তি আছে যিয়ে আপোনালোকক ষ্টেপ দিব পৰা নাই? আমি অশোক সিংগাল ডাঙৰীয়াক ক'ব বিচাৰিছোঁ, আপুনি কি সেই গুণ্ডা সন্ত্ৰাসবাদীবিলাকক সংৰক্ষণ দি আছে নেকি? যদি দি আছে, সংখ্যালঘু সমাজ বিশেষকৈ আমচুৰ শক্তিৰ আপোনালোকে মোকাবিলা কৰিব লাগিব। এই আন্দোলন আজি দ্বিতীয়লানি আন্দোলন। আমি আৰক্ষী অধীক্ষকৰ কথা ৰাখি, আমি বিষয়ববীয়াবোৰৰ কথা ৰাখি, আমাৰ কাৰো লগত ব্যক্তিগত একো সংঘাত নাই কাৰণে, কাৰো ব্যক্তিগত একো
ক্ষতি নহওক বুলি আমি দুদিন নহয় আজি 14-15 দিন আমি বাট চালো। এতিয়া আমি ক'ব বিচাৰিছোঁ যদি 24 ঘণ্টাৰ ভিতৰত তেওঁলোক কৰায়ত্ব নহয় আমাৰ মোকাবিলা তেতিয়া আদালতৰ সন্মুখত হ'ব। অহাকালি আমি আদালতৰ দ্বাৰস্থ হ'ম যদি আজি 24 ঘণ্টাৰ ভিতৰত এই সমাধান ওলাই নাযায় আৰু যিসকল সন্ত্ৰাসবাদী এটাৰ পাছত আনটো ইয়াত ইলিগেল ক্ৰিমিনেল এক্ট এটাৰ পাছত আনটো কৰি আছে তেওঁলোকক যদি কৰায়ত্ব কৰি ৰঙাঘাটৰ ভাত নোখোৱাই তেতিয়ালৈকে আমচুৱে কিন্তু মনে মনে নাথাকে। এই আন্দোলন চূড়ান্ত কিন্তু পৰ্যায়লৈ লৈ যাবলৈ আমি কিন্তু নিউজ ডেস্ক ৰিপৰ্ট সংবাদ পহৰি।